ধুনীয়া নাই হোৱানে? আৰু ইমান টেষ্টি হৈছে, মই খাই চালোঁ, একদম একদম মানে টেষ্টি হয় মানে। আৰু আৰু এইবোৰ চুপ হয় চিকেন, জলকীয়া, নেমু। অসমীয়া ৰান্ধনি ঘৰলৈ আপোনাক স্বাগতম। আজি বনাব লৈছোঁ মাংসৰ তৰকাৰী, চিকেন তৰকাৰী, চিকেন বনাব লৈছোঁ আৰু একেবাৰে চিম্পুলকৈ বনাব লৈছোঁ। যিহেতু আমাৰ মেইন পাকঘৰত আমাৰ নন ভেজ এলাউড নাই, গতিকে মই একদম চিম্পুলকৈ আজি বনাব লৈছোঁ আমাৰ ওপৰৰ কিটচেনত। গতিকে আজি আহক আজি কেনেকৈ বনাওঁ চাওঁ। উইদাউট গেছত মই ইণ্ডাকশ্যনত বনাব লৈছোঁ, গতিকে আহক আমি আজি মাংস বনাওঁ, এয়া চাওক। এতিয়া মই ইণ্ডাকশ্যনত বনাইছোঁ যিহেতু ওপৰত গেছৰ সুবিধা নাই। এতিয়া প্ৰথমে মিঠাতেল দিলোঁ, আপুনি মিঠাতেল দিয়ে, ৰিফাইন দিয়ে, নিজৰ পচন্দমতে দিব পাৰে। তাৰপাছত এইখিনি ভালদৰে গৰম কৰিবলৈ দিব। মই ইয়াৰ পাৱাৰটো বঢ়াই দিওঁ অকণমান, নহ'লে বহুত টাইম লাগিব। আৰু এইফালে মই লৈছোঁ মাংস, মাংস মই আধা কেজি ল'লোঁ, আধা কেজি ভালদৰে বইল কৰি ল'লোঁ। আৰু যাতে বইল কৰাৰ পিছত কি হয়, অলপমান ফেন ফেন ওলায় বা এক্সট্ৰা যিখিনি ফেট সেইখিনি খুব ধুনীয়াকৈ আঁতৰি যায়, গতিকে অলপ ভাল লাগে খায়। আৰু এইফালে মই আলু লৈছোঁ, আদা নহৰু কাটি লৈছোঁ, ইলাচি, ডালচেনি, লং লৈছোঁ, এয়া দেখিছেনে। আৰু এইফালে লৈছোঁ, আৰু এইফালে লৈছোঁ মই পিঁয়াজ। এইফালে মই দুটা পিঁয়াজ কাটি ল'লোঁ। আৰু একেবাৰে চিম্পল মেথডত আজি বনাম, যিহেতু নতুন পাকঘৰ, গতিকে সেইটো পাকঘৰত বেছি ফেচিলিটিজ নাই, গতিকে যিমানটো ফেচিলিটি আছে মই সেইমতে বনাব লাগিব, নহয়নে? গতিকে আহক এতিয়া আমি বনাওঁ। এইখিনি ৰ'বতে, এই মছলাখিনি মই এইফালে আনি লওঁ। এইফালে মছলা আছে, মিট মছলা আছে, জলকীয়া পাউডাৰ আছে, দেখিছেনে? অ' চৰি, এইফালে এইটো হ'ল জলকীয়া পাউডাৰ, আৰু এইফালে হ'ল মিট মছলা, এইফালে এইফালে এয়া চাওক নতুন টেমা মোৰ নিমখ হালধি আৰু গৰম কি হয় এইটো জিৰা গুড়ি, সেইবিলাকে আৰু। এতিয়া আটাইখিনি মছলা এইফালে লৈ যাওঁ। এয়া এইফালে নিমখ, মোৰ টেমা দেখিছেনে কেনেকুৱা? কিন্তু একো নাই, চলি যাব, গতিকে মোৰ জিয়া আছে তাকে দেখাই দিছোঁ। আপোনালোকৰ চাগে খুব হাঁহি হৈছে নহয়নে, কিন্তু কেতিয়াবা এনেকৈ কাম কৰিবলগীয়া অৱস্থা হৈ যায়, নো প্ৰব্লেম, নো ইছ্যুজ। এতিয়া এইফালে মোৰ তেল গৰম হ'ল, এতিয়া তাতে দিব লৈছোঁ পিঁয়াজ। এইফালে দিলোঁ পিঁয়াজ, আৰু মই পিঁয়াজ সোনকালে ভাজ খাবৰ কাৰণে মই সদায় কি কৰোঁ, নিমখ দি দিওঁ, তেতিয়া সোনকালে সিজে। এয়া মই নিমখ দিছোঁ, আৰু নিমখ আপুনি কিমানটো খায় সেইমতে জোখত দিব, কাৰণ কিছুমানে বেছি নিমখ নোৱাৰে, কিছুমানে একদম জোখৰ বিচাৰে, কিছুমানে অকণমান কম, কিছুমানে বেছি। আদা নহৰু সেইবিলাক দি দিম। অঁ, ইয়াতে আৰু এটা বস্তু দিব পাৰি, সেইটো হ'ল ইলাচি, লং, ডালচেনি, এইবিলাক দিয়ে দিওঁ তেলতে। নহ'লে এইখিনি ভালদৰে ভজা হোৱাৰ পিছত মই আদা নহৰু দিম। এইফালে মোৰ পিঁয়াজখিনি খুব ধুনীয়াকৈ ভজা হৈছে, আৰু এতিয়া তাতে দিব লৈছোঁ আদা নহৰু। মই থেতালি লোৱা দিছোঁ, আপুনি ইচ্ছা কৰিলে একদম টেষ্টি পেষ্ট বনাই দিব পাৰে। এতিয়া আদা নহৰুখিনি ভালদৰে ভাজি ল'ব পিঁয়াজৰ লগতে। এয়া হালধি পাইছোঁ, এইফালে হালধি পাইছোঁ, হালধি দিওঁ। হালধি আপোনাৰ পৰিমাণমতে দিব। তলৰ পাকঘৰত ধনিয়া পাউডাৰ আছে, কিন্তু আনিবলৈ নাযাওঁ আৰু, অহা যোৱা কৰোঁতে কৰোঁতে ভাগ লাগি যায়, গতিকে তলৰ পাকঘৰত আছে, মেইন পাকঘৰত আটাইখিনি বস্তু আছে। এতিয়া মই ওপৰত এইধৰণে বনাই মেলি আমি খাওঁ, যেতিয়া আমি ঘৰত থাকোঁ আমি এইধৰণে খাওঁ, গতিকে খাওঁ, খুব ধুনীয়া হৈছে নহ'লে। একদম চিম্পল ইনগ্ৰিডিয়েণ্টছ কিন্তু টেষ্টি চিকেন কাৰী। কেনেকুৱা, যিহেতু পাৱাৰটো যদি বেছি হৈ যায় সোনকালে লাগি যাব পাৰে, আৰু যদি আপোনাৰ কেৰাহীখন যদি হেভি নহয়
তেতিয়া হলে লাগি যাব কিন্তু মই এখন হেভি কাঢ়ি হয় গতিকে লাগাই চান্স নাই তথাপিতো মই পাৱাৰটো ইমান হাই পাৱাৰ দিয়া নাই গতিকে এতিয়া মই ঢাকন লগাই দিওঁ আৰু পাৱাৰটো দেখিছেনে মই কিমান দিছোঁ আপুনি দেখা দিছোঁ ৰ'ব এয়া মই ইমানটো পাৱাৰ বনাই আছোঁ গতিকে এতিয়া আমি অলপ সময় ৰ'ব লাগিব কেৰাহীখন অকণমান চিধা কৰি দিওঁ ইয়াছ এয়া আমাৰ মাংস খুব ধুনীয়া হৈছে ভালদৰে লৰাই দিব আৰু এই সময়তে আপোনালোকক ডকুমেণ্ট দিলোঁ আৰু মই অকণ পানী দি দিম আৰু তলি তলি দিম সেই মাংস খোৱাৰ বতৰ সেই গতিকে ভাবিলোঁ অকণ মাংস বনাই দিওঁ ইয়াতে আপুনি পানী দিব গৰম পানী দিব পাৰে নহ'লে ঠাণ্ডা পানী দিব পাৰে কম জুইত মানে কম ফ্লেমত খুব ধুনীয়াকৈ উতলিবলৈ দিম আৰু তাৰপাছত আমি ইয়াৰ নেক্সট ষ্টেপটো মানে কি আৰু বাকী মছলাখিনি দিম এইফালে আমাৰ মাংস ৰেডি হৈছেগৈ সেয়া চাওক খুব ধুনীয়া হৈছে খুব ধুনীয়া হৈছে মানে গতিকে পানী আৰু লাগিব হৈ গ'ল এতিয়া মই পাৱাৰটো বহাই দিম আৰু খুব ধুনীয়াকৈ উতলি ঘন হ'ব আৰু তাৰপিছত জলকীয়া গুড়ি অকণ দি নমাই থ'ম মাংস ৰেডি হ'ব এইফালে মই অকণমান ছোৱালীৰ কাৰণে কাঢ়ি লৈ এতিয়া দিব লৈছোঁ জলকীয়া আপুনি কিমান খায় সেইমতে দিব আমি অলপ জ্বলা হ'লে খাই ভাল পাওঁ গতিকে চাওক খুব ধুনীয়া ৰঙ আহিছে আৰু আমাৰ মাংস ৰেডি হ'ল আৰু এতিয়া মই পাৱাৰ অফ কৰি দিম আৰু এই ভাতৰ লগত মাংস পৰিৱেশন কৰিম চাওক কালাৰ চাওক খুব ধুনীয়া হৈ গ'ল এইবোৰ চাওক লগতে ওপৰত লেমন দি দিছে কিন্তু এটা প্ৰব্লেম হৈ গ'ল চ' এইবোৰ লেমনটো ইয়াত দি দিওঁতে দাইলখিনি ইয়াত লাগি গ'ল কিন্তু কিন্তু সঁচাকৈ মই কৈছোঁ তুমি তোমালোকে প্ৰব্লেম কৈ নিদিবা আৰু জলকীয়া ওপৰত দি দিছে আৰু চোৱা ইমান ধুনীয়া ধুনীয়া কালাৰ চোৱা ধুনীয়া নাই হোৱা নাই আৰু ইমান টেষ্টি হৈছে মই খাই চালোঁ একদম একদম মানে টেষ্টি হয় মানে আৰু আৰু এইবোৰ চুপ হয় চিকেন জলকীয়া নেমু